বাগবৰৰ বিধায়ক চেয়াৰমেন আলী ডাঙৰীয়াই যোৱা কেইদিনমানৰ আগত যি বক্তব্য প্ৰদান কৰিছে সেই বক্তব্যৰ বিৰোধিতা কৰিবৰ কাৰণে আমি এই সংবাদমেলখন আয়োজন কৰিছোঁ। চেয়াৰমেন আলী ডাঙৰীয়াই যি বক্তব্য প্ৰদান কৰিছে সেই বক্তব্য কোনোপধ্যে আমাৰ গ্ৰহণযোগ্য নহয়। আমি চেয়াৰমেন আলীক নিন্দা কৰিছোঁ আৰু তেখেতৰ বক্তব্য উঠাই ল'বৰ কাৰণে আৰু ৰাজহুৱাভাৱে ক্ষমা খুজিবৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ। আমি অনুমান কৰিছোঁ যে চেয়াৰমেন আলীয়ে বিজেপিৰ এজেণ্ট হিচাপে, শাসক দলৰ এজেণ্ট হিচাপে কেৱল শাসক দলক সহায় কৰিবৰ কাৰণে এই বক্তব্য দাঙি ধৰিছে। 2021 চনৰ অসম বিধানসভাৰ নিৰ্বাচনৰ সন্মুখতো তেওঁ মিয়া মিউজিয়াম নামৰ এটা বিতৰ্ক তৈয়াৰ কৰি, কৃত্ৰিমভাৱে এটা বিতৰ্ক তৈয়াৰ কৰি 2021 চনৰ অসম বিধানসভাৰ সাধাৰণ নিৰ্বাচনত তেওঁ বিজেপিক সহায় কৰিছিলে। 2021 চনৰ বাই ইলেকশ্যন উপনিৰ্বাচনৰ ক্ষেত্ৰতো উপনিৰ্বাচনৰ আগে আগে হঠাতে সংবাদমেল অনুষ্ঠিত কৰি বিধায়ক চেয়াৰমেন আলীয়ে অসমত এটা সাম্প্ৰদায়িক বাতাবৰণ সৃষ্টি কৰি দি বিজেপি দলক সহায় কৰিবৰ কাৰণে যেন আগবাঢ়ি গৈছে আমাৰ তাৰেই অনুমান হৈছে। আমি ভাবোঁ যে চেয়াৰমেন আলীয়ে কেৱল শ্বহীদকে অপমান কৰা নাই, একেটা সময়তে চেয়াৰমেন আলীয়ে বিজেপিৰ এজেণ্টৰূপে বা চৰকাৰৰ এজেণ্টৰূপে কাম কৰা আমি দেখিবলৈ পাইছোঁ। গতিকে অনতিবিলম্বে চেয়াৰমেন আলীক আমি ক্ষমা খুজিবৰ কাৰণে, ৰাজহুৱাকৈ ক্ষমা খুজিবৰ কাৰণে দাবী জনাইছোঁ আৰু তেখেতৰ বক্তব্য উঠাই ল'বৰ কাৰণে আমি দাবী জনাইছোঁ। যদিহে চেয়াৰমেন আলী ডাঙৰীয়াই এই বক্তব্য উঠাই নলয় তেতিয়াহ'লে এইটো নিশ্চিত হ'ব যে চেয়াৰমেন আলী আচলতে বিজেপি আৰু RSSৰ এজেণ্ট। উপনিৰ্বাচনত পুনৰ সাম্প্ৰদায়িক মেৰু বিভাজন কৰিবৰ কাৰণে বিজেপি চৰকাৰে যি কাম আৰম্ভ কৰিছে সেই কামৰ অংশীদাৰ যে চেয়াৰমেন আলী এই কথাটোকে প্ৰমাণিত হ'ব। সেইকাৰণে এই মুহূৰ্তত আমি পুনৰ সকীয়াই দিছোঁ যে চেয়াৰমেন আলীৰ এনেকুৱা বক্তব্য বন্ধ হ'ব লাগে, চেয়াৰমেন আলীয়ে ইতিমধ্যে দিয়া বক্তব্য উঠাই ল'ব লাগে আৰু এনেকুৱা বক্তব্য ভৱিষ্যতে প্ৰদান নকৰোঁ বুলি ৰাজহুৱাকৈ অসমবাসী ৰাইজৰ ওচৰত ক্ষমা খুজিব লাগে। আৰু আমি কংগ্ৰেছ দলক দাবী উত্থাপন কৰিছোঁ যে কংগ্ৰেছ দলে অনতিবিলম্বে এনেকুৱা সাম্প্ৰদায়িক নেতাৰ ওপৰত ব্যৱস্থা গ্ৰহণ কৰিব লাগে, তেওঁলোকৰ দলীয় ব্যৱস্থা, অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আৰু যদিহে কংগ্ৰেছ দলে এনেকুৱা সাম্প্ৰদায়িক ব্যক্তিৰ ওপৰত দলীয় অনুশাসনমূলক ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়াহ'লে এয়া কংগ্ৰেছে বিজেপিৰ লগত লগ লাগি কৰা সাম্প্ৰদায়িক ৰাজনীতি বুলি আমি ভাবিবলৈ বাধ্য হ'ম। ধন্যবাদ। আপোনালোকৰ যদি কিবা প্ৰশ্ন আছে সুধিব পাৰে, যদি কিবা প্ৰশ্ন আছে সুধিব পাৰে। প্ৰদেশ কংগ্ৰেছে এনেকুৱা ধৰণৰ চৌকজৰ নাটক কিছুমান কৰি থাকে, কিন্তু দেখা গৈছে যে কংগ্ৰেছেও এনেকুৱা সাম্প্ৰদায়িক ৰাজনীতিক ভাল পায়। যদি ভাল নাপায় তেতিয়াহ'লে অতি পোনপটীয়াকৈ আচলতে ব্যৱস্থা গ্ৰহণ কৰাৰ প্ৰয়োজন আছিলে আৰু ৰাজহুৱাকৈ এই কথাটো কংগ্ৰেছে মানে অস্বীকাৰ কৰি তেওঁক নিন্দা কৰি এনেকুৱা কামৰ কাৰণে তেওঁক অনতিবিলম্বে ৰাজহুৱাভাৱে ক্ষমা খুজিবলৈ দাবী কৰা উচিত আছিল আৰু তেওঁৰ ওপৰত অনতিবিলম্বে ব্যৱস্থা গ্ৰহণ কৰা উচিত আছিল। এতিয়া চৌকজ কৰিব, দীৰ্ঘ সময় এনেকৈ পেলাই ৰাখিব আৰু যেতিয়াই বিষয়টো তাপ মাৰিব তাৰপিছত তেখেতসকলে আকৌ বিষয়টো নাইকিয়া কৰিব। এনেকৈ নিৰ্বাচনৰ আগত কংগ্ৰেছ আৰু বিজেপিয়ে লগ লাগি সাম্প্ৰদায়িক ৰাজনীতি তৈয়াৰ কৰিব আৰু কোনোবাই মুছলমানৰ ভোট ল'ব আৰু কোনোবাই হিন্দুৰ ভোট ল'ব, এই ৰাজনীতি সদায় চলি থাকিবলৈ দিয়া উচিত নহয়। ধন্যবাদ।